সোশ্যাল মিডিয়াত ভাইরাল হওয়া একটা ভিডিওর প্রকৃত তথ্য। সোশ্যাল মিডিয়াত বহু সময়ত বহু খবর ভাইরাল হয়। শেহতীয়াকৈ একটা ভিডিও ভাইরাল হয়েছিল। ভিডিওটি হল যে অসমৰ মিছামারী নামৰ অঞ্চলত এটি অদ্ভুত ধরনের জন্তু মানুহৰ হাতত মৃত্যু হয়েছে। যিসকলে ভিডিওটি চাইছিল সকলোৱে দেখি শঙ্কাত ভুগিছিল। একেটা জন্তু কিছুদিনৰ আগতে ভাৰত পাকিস্তানৰ শিয়ালকোট অঞ্চলত পাকিস্তানৰ সেনাই গুলিয়াই মৰা বুলি খবৰ ওলাইছিল। এই খবৰো বিভিন্ন সামাজিক মাধ্যমত ভাইৰেল হৈছিল। ये बावल नगर में अचानक खेतों की तरफ से कोई चीज आई है, पता नहीं ये क्या चीज है। रात के टाइम लेबोरेटरी में दाखिल हुई है और जितने भी मरीज वगैरह लोग थे ना, देखे उनका क्या हाल किया इसने। आनाते বেলুচিস্তানৰ পৰাও এই জন্তু সম্পৰ্কে কেতবোৰ খবৰ আহিছিল। প্ৰথমে চাওক অসমত কেনেদৰে অসমীয়া কথা বতৰা ভিডিঅ'টোত প্ৰয়োগ কৰা হৈছিল। এইটো ভিডিঅ'ত পাঞ্জাবী কথা বতৰা সংযোগ কৰা হৈছিল। কিন্তু আজি আমি দেখুৱাম বিভিন্ন সময়ত ভাইরাল হওয়া এই জন্তুটোৰ সম্পৰ্কত প্ৰকৃত তথ্য। কেনেদৰে মানুহক বিভ্রান্ত কৰা হৈছে এই যে জন্তুটো দেখিছে, প্ৰকৃততে ইয়াৰ আঁৰত আছে এজন ভাস্কৰ্য শিল্পী। শিল্পীগৰাকীৰ নাম হৈছে জোসেফ ৰব কবাস্কি। কবাস্কি হৈছে এগৰাকী ৰাছিয়ান নাগৰিক। তেওঁ বিভিন্ন সময়ত এনে ভয়ংকৰ শিল্প তৈয়াৰ কৰে। তেওঁৰ এনে শিল্পকৰ্মসমূহ হলিউডৰ চিনেমাতো ব্যৱহাৰ কৰা হয়। তেওঁৰ কিছুমান শিল্পকৰ্ম আমি আপোনালোকক দেখুৱালে আপোনালোকেও বুজিব প্ৰকৃত তথ্য। কিন্তু কবাস্কিয়ে নিৰ্মাণ কৰা এই ভিডিঅ'টো এছাম ভিডিঅ' এডিটৰে ব্যৱহাৰ কৰি বিভিন্ন স্থানত দেখা পোৱা বা গুলিয়াই মৰা বুলি প্ৰচাৰ কৰি মানুহক বিভ্ৰান্ত কৰি আহিছে। আমি নিউজ ডেৰ দৰ্শকক আজি দেখুৱালোঁ ইয়াৰ প্ৰকৃত তথ্য। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ ডে আছাম। নমস্কাৰ, মই প্ৰস্তুতি পৰাশৰ। জীৱনৰ বিভিন্ন ৰং ৰূপ সোৱাদেৰে সম্পূৰ্ণ অসমীয়া সাজ সজ্জাৰে, অসমীয়া ব্যঞ্জনেৰে আপোনালোকৰ ওচৰলৈ আহি আছে উৰুকা। গতিকে অসমীয়া খাদ্য সম্ভাৰৰ জুতিলৈ বোলে আপোনালোকে আহক ঢকুৱাখানাৰ উৰুকালৈ। খুলুমবাই জং জিৱাও জেউচিন গজেন নাইখৌ বহানা গিৰনা মনগন উৰুকায়াও থৌডবি দিবলা উৰুকাচিম। নমস্তে, উৰুকা মা গৈৰাতি মন্দিৰে খুচি লাগিল। কাজে বোলো আপুনি উৰুকা লোক মই বোলো মাতাৰে দোকান তিনিটা কৈ দিলে কবে মানে যে উৰুকা মাই কিয় নাই মাছো খা যাও টাকা উৰুকা মাও টাকা। আমাৰ ঠিকনা কাঠৰবাৰী ঢকুৱাখানা।